বন্ধুসকল এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ' বন্ধুসকল কি হ'ব ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত বন্ধুসকল পৰ্যায়ক্ৰমে বন্ধ হৈ পৰিব পাৰে সকলো শ্ৰেণীৰ পাঠদান নতুন এছ অ' পিক লৈ অধিক কঠোৰ হৈছে ৰাজ্য চৰকাৰ বন্ধুসকল ছাত্ৰ ছাত্ৰীৰ বৰ্তমানলৈ পঞ্চম শ্ৰেণীলৈ বন্ধ থকাৰ পিছত পৰ্যায়ক্ৰমে বন্ধ হৈ পৰিব পাৰে সকলো শ্ৰেণীৰ পাঠদান কিয়নো নতুনকৈ জাৰি কৰা এছ অ' পিক লৈ অধিক কঠোৰ হৈছে প্ৰশাসন বন্ধুকৰ প্ৰথমতে চাওক চৌব্বিছ ঘণ্টাত ক'ভিডত আক্ৰান্ত হ'ল বাৰশ চৌৱন্নজন নতুন বছৰৰ প্ৰথমটো সপ্তাহত ক'ভিড আক্ৰান্তৰ সংখ্যা চাৰি হাজাৰ নশ অষ্টাশীজনলৈ বৃদ্ধি আক্ৰান্তৰ হাৰ তিনি দশমিক সাত তিনি শতাংশ ৰাজ্যত তৃতীয় দৌৰ আতংক ৰাজ্যত ভয়ংকৰ হাৰত ক'ভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে মাত্ৰ এটা সপ্তাহত ৰাজ্যত ক'ভিডৰ সংক্ৰমণ চাৰি গুণতকৈ অধিক বৃদ্ধি পাইছে এসপ্তাহতে ৰাজ্যত ক'ভিড আক্ৰান্তৰ সংখ্যা প্ৰায় পাঁচ হাজাৰ হৈছেগৈ ইফালে ৰাজ্যৰ পৰিস্থিতি অত্যন্ত ভয়াৱহ হৈ পৰাৰ বাবে আজিৰ পৰা ৰাজ্যজুৰি কঠোৰ ক'ভিড বিধি বলবৎ কৰা হৈছে লক্ষণীয় যে অসমত চলিত বৰ্ষৰ প্ৰথমটো দিনৰ পৰা ক্ৰমতঃ ক'ভিডৰ গণ সংক্ৰমণ বৃদ্ধি পাবলৈ আৰম্ভ কৰে বছৰটোৰ প্ৰথম দিনটোতে ৰাজ্যত মোট এশ পঞ্চাছজন লোক ক'ভিডত আক্ৰান্ত হৈছিল কিন্তু কালি ৰাজ্যত আক্ৰান্তৰ সংখ্যাই এঘাৰশ ছাতষষ্ঠিজনলৈ বৃদ্ধি পোৱাৰ পাছত আজি এই সংখ্যা হয়গৈ বাৰশ চৱন লক্ষণীয় যে বছৰটোৰ প্ৰথম দিনটোত ৰাজ্যত সংক্ৰমণৰ হাৰ আছিল মাত্ৰ শূন্য দশমিক সাত সাত শতাংশ কিন্তু সম্প্ৰতি এই হাৰ চাৰি গুণতকৈ অধিক বৃদ্ধি পাই তিনি দশমিক সাত তিনি শতাংশ হৈছেগৈ লক্ষণীয় যে দুই জানুৱাৰীত ৰাজ্যত সংক্ৰমণৰ হাৰ আছিল শূন্য দশমিক সাত ন শতাংশ তিনি জানুৱাৰীত এই হাৰ শূন্য দশমিক ন ছয় শতাংশলৈ বৃদ্ধি পায় চাৰি জানুৱাৰীত এক দশমিক দুই ন শতাংশলৈ বৃদ্ধি পোৱাৰ পাছত পাঁচ জানুৱাৰীত এক দশমিক সাত ন শতাংশ ছয় জানুৱাৰীত দুই দশমিক তিনি সাত শতাংশ আৰু কালি ৰাজ্যত সংক্ৰমণৰ হাৰ তিনি দশমিক তিনি দুই শতাংশলৈ বৃদ্ধি পায় উল্লেখযোগ্য যে এই এটা সপ্তাহত ৰাজ্যত ক'ভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰমণত অমিক্ৰণত নজন লোক আক্ৰান্ত হোৱাৰ কথা ধৰা পৰাৰ পাছত আজিৰ পৰা নতুনকৈ ক'ভিডত আক্ৰান্ত হোৱা লোককে অমিক্ৰণত আক্ৰান্ত বুলি ধৰি লৈয়েই চিকিৎসা প্ৰদান কৰা হ'ব বুলি কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল ইফালে এই পৰ্যন্ত কামৰূপ মহানগৰ জিলাত সৰ্বাধিক সংক্ৰমণ হৈছে অবশ্যই এই জেলাখনৈ পৰা পর টেল আৰু বিমান যাত্রী আর চিকিৎসকের ধরে বিভিন্ন কারণত অন্য আহি কোভিড পরীক্ষার করবল হওয়া লোকসকলৰ যিমান কোভিড পজিটিভ ওলায় সকলোকেই এই জেলার অন্তর্গত হিসাবত ধরা হয় আনহাতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ক'ভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ খবৰ আহিছে বহু শিক্ষানুষ্ঠানত শিক্ষক শিক্ষাৰ্থীৰ সংক্ৰমণ বৃদ্ধি পোৱাত উদ্বেগৰ সৃষ্টি হৈছে আনকি তিনিচুকীয়া মহাবিদ্যালয় বা আই আই টি গুৱাহাটীৰ দৰে বহু শিক্ষানুষ্ঠান প্ৰশাসনে কণ্টেইনমেণ্ট জোন ঘোষণা কৰি চিল কৰি দিবলগীয়া হৈছে আনহাতে ক্ৰমবৰ্ধমান ক'ভিড সংক্ৰমণৰ বাবে আজিৰ পৰা ৰাজ্যজুৰি কঠোৰভাৱে ক'ভিড বিধি বলবৎ কৰা হৈছে জিলা জিলাই প্ৰশাসনে ক'ভিড বিধি বলবৎ কৰিবৰ বাবে যুদ্ধকালীন প্ৰস্তুতিৰে জঁপিয়াই পৰিছে কালি চৰকাৰে জাৰি কৰা এছ অ' পি কঠোৰ বাবে পালন কৰা হৈছেনে নাই পৰ্যবেক্ষণ কৰিবলৈ জিলাই জিলাই প্ৰশাসন নামি পৰিছে ইফালে সমাগত ভোগালী বিহুৰ বাবে ৰাজ্যজুৰি চলা ব্যাপক প্ৰস্তুতিৰ সময়ত ক'ভিডত তৃতীয় দৌৰ আতংকই জনতাৰ উৎসাহত কিছু বাধাৰ সৃষ্টি কৰিছে তো বন্ধুসকল এছ অ' পিত স্পষ্টভাৱে উল্লেখ কৰা হৈছিল যে ক'ভিডৰ পৰিমাণ যদি বেছি হয় কোনো এলেকাত সেই এলেকাটো সম্পূৰ্ণৰূপে কণ্টেইনমেণ্ট জোন ঘোষণা কৰা হ'ব আৰু এনে যদি হয় ক'ভিডৰ পৰিমাণ যিদৰে বৃদ্ধি পাব ধৰিছে তেতিয়াহ'লে স্কুল কলেজ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰাৰ পুনৰ সম্পূৰ্ণৰূপে পৰ্যায়ক্ৰমে স্কুল কলেজসমূহ বন্ধ হৈ পৰাৰ আকাংক্ষা ব্যক্ত কৰা হৈছে বন্ধুসকল এই লৈ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত কি হ'ব বিজ্ঞ মহলত এতিয়া প্ৰশ্ন উঠিছে বন্ধুসকল ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কি মতামত হ'ব সেই কমেণ্ট কৰি জনাব আজিলৈ দিছোঁ ধন্যবাদ